নমস্কাৰ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল বাবাছ ক্লিকছ। ষষ্ঠ শ্ৰেণী ছাত্ৰীসকল, অনলাইন 15 দিন দুটামান গণিত ৰৈ গৈছিলে। আজি ৰৈ যোৱা গণিত দুটা তোমালোকক দিবলৈ ওলাইছোঁ। ভিডিঅ'টো সম্পূৰ্ণকৈ আৰু মনোযোগেৰে চাবা, কাৰণ সন্মুখত তোমালোকৰ বছৰেকীয়া পৰীক্ষা আহি আছে। তো ভিডিঅ'বিলাক খুব মনোযোগেৰে চাবা, তেতিয়াহে অংকবিলাক বুজি পাবা। তো আহা, আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। তো 3 নম্বর দেওয়া আছে যে এটা চৌপাশা তিনিডাল নলী আছে। এ নলী জালে 12 ঘন্টাত, বি নলী জালে 10 ঘন্টাত, আৰু সি নলী জালে 15 ঘন্টাত চৌপাশাটো পানীৰে পূৰ কৰিব পাৰে। তিনিওডাল নলী একেলগে লগালে কিমান ঘন্টাত চৌপাশাটো পানীৰে পূৰ হ'ব? তো প্ৰথম নলী জালে কি কৰে, 12 ঘন্টাত পূৰ কৰিব পাৰে, দ্বিতীয় নলী জালে 10 ঘন্টাত, আৰু সি নলী জালে 15 ঘন্টাত চৌপাশাটো পানীৰে পূৰ কৰিব পাৰে। আমাৰ সুধিছে যে তিনিওডাল নলী যদি আমি একেলগে লগাই দিওঁ, তেতিয়াহ'লে চৌপাশাটো কিমান সময়ত পানীৰে পূৰ্ণ হ'ব? তো ইয়াত কি লিখিছোঁ, এ নলী জালে 12 ঘন্টাত চৌপাশাটো পূৰ কৰে সমান এটা অংশ, তাৰমানে এক অংশ মানে 12 ঘন্টাত পূৰ কৰে চৌপাশাটো। বি নলীডালে 10 ঘন্টাত, 10 ঘন্টাত চৌপাশাটো, তাৰ আগতে এটা কাম কৰিব লাগিব। এতেকে এ নলীডালে 1 ঘন্টাত কিমান কৰিব, সেইটো আগতে আমি উলিয়াই ল'ব লাগিব। 1 ঘন্টাত চৌপাশাটো পূৰ কৰে কিমান অংশ হ'ব, 12 ভাগের 1 অংশ পূর করব কিমানত, 1 ঘন্টাত। বি নলিডালে 10 ঘন্টাত চৌপাশাটো পূর করে কিমান, 1 অংশ। তো ইয়াত এটা কাম কৰিবা, এই চৌপাশাটো ইয়াত নিদি এটা অংশ নহয় দেই, এটা এটা চৌপাশা বুলি ইয়াত দিবা। এ নলী জালে 12 ঘন্টাত পূৰ কৰে এটা চৌপাশা, তাৰপিছতে আমি অংশটো 1 ঘন্টাত কিমান কৰিব, তাৰপিছতে আমি অংশটো উলিয়াই লৈছোঁ। গতিকে বি নলী জালেও 10 ঘন্টাত পূৰ কৰে এটা চৌপাশা, এনেকৈ দিবা। তো বি নলী জালে 10 ঘন্টাত পূর করে এটা চৌপাশা। এতেকে বি নলী জালে 1 ঘন্টাত কিমান পূর করিব, 10 ঘন্টাতে পূর করে এটা চৌপাশা, গতি 1 ঘন্টাত হলে কিমান হব, 10 ভাগের 1 অংশ। আকৌ কি দি আছে, সি নলী জালে কিমান দিছে, সি নলী জালে তোমার 15 ঘন্টাত পূর করে কিমান, এটা চৌপাশা। এতেকে সি নলীডালে 1 ঘন্টাত পূর করিব কিমান, 15 ভাগের 1 অংশ। তো এতিয়া আমি তিনিওটা নলী 1 ঘন্টাত কিমান অংশ পূর করে সেটা উলিয়াই লম ইয়াত। গতিকে তিনিওটা নলী 1 ঘন্টাত পূর করে কিমান, 12 ভাগের 1 অংশ প্লাস 10 ভাগের 1 অংশ প্লাস 15 ভাগের 1 অংশ। এইখিনি হৈছে তিনিওটা নলীয়ে একেলগে পূর করা অংশ। তো এইটো যোগ কৰিব লাগিলে আমি কি কি কৰিব লাগে, 12, 10 আৰু 15 লখাগু ল'ব লাগে। 12, 10 আৰু 15 লখাগু হৈছে আমাৰ 60। তো ইয়াত কি হ'ব আমাৰ 60, 12 দি 60 কেইবাৰ যায়, 12 5 গুণ 60, গতিকে 5 1 গুণ 5, 10 দি 60 কেইবাৰ যায়, 10 6 গুণ 60, গতিকে 6 1 গুণ 6, আৰু 15 দি 60 কেইবাৰ যায়, 4 বাৰ যায়, গতিকে 4 1 গুণ 4। এইকেইটা এতিয়া যোগ কৰি দিয়া, 6 5 11, 6 5 11, 11 4 15, তলত কি আছে, 60 আছে, 15 দি 60 4 বাৰ, 15 4 গুণ 60, গতিকে কিমান হ'ব, 4 ভাগৰ 1, অৰ্থাৎ 4 ভাগৰ 1 অংশ। এইখিনি হৈছে তিনিওৱে তিনিওডাল নলী 1 ঘন্টাত কিমান অংশ পূৰণ কৰে চৌপাশাটো, 4 ভাগৰ 1 অংশ। তো এতিয়া আমি কি লিখিছোঁ যে তিনিওডাল নলীয়ে 4 ভাগৰ 1 অংশ পূৰ কৰে কিমানত, 1 ঘন্টাত, এইটো 1 ঘন্টাত হয়নে? এতেকে তিনিওডাল নলীয়ে সম্পূৰ্ণ চৌপাশাটো পূৰ কৰে কিমান, 4 ঘন্টাত। তো 4 নম্বৰটো আছে, এটা খালী চৌপাশাৰ প্ৰথম নলীডালে 20 মিনিটত আৰু দ্বিতীয় নলীডালে 24 মিনিটত পানীৰে পূৰ কৰিব পাৰে, তৃতীয় নলীডালে 40 মিনিটত পানীৰে পূৰ্ণ চৌপাশাটো খালী কৰিব পাৰে। তো ইয়াত আমাৰ অলপ বেলেগকৈ দিছে যে দুডাল নলীৰে
পুরু করাটো দেখুৱাইছে আৰু এডাল নলী তাক খালি কৰাটো দেখুৱাইছে। তিনিডাল নলী ঠিক একে সময়তে খুলি দিলে কিমান সময়ত চৌপাশটো পানীৰে পূৰ হ'ব সেইটো আমাক উলিয়াব দিছে। তো প্ৰথমতে আমি প্ৰথম নলীডাল আৰু দ্বিতীয় নলীডালৰ পূৰ কৰা অংশটো উলিয়াই ল'ম, তাৰপিছত খালি কৰা অংশটো আমি উলিয়াই ল'ম তৃতীয় নলীডালৰ। তো প্ৰথম নলীডালে 20 মিনিটত পূৰ কৰে সমান এটা চৌপাশ। এতেকে প্ৰথম নলীডালে 1 মিনিটত পূৰ কৰে কিমান হ'ব? 20 ভাগৰ 1 অংশ। দ্বিতীয় নলীডালে কিমানত দিছে? 24 মিনিটত। তো দ্বিতীয় নলীডালে 24 মিনিটত পূৰ কৰে কিমান? এটা চৌবাচ্চা। এতেকে দ্বিতীয় নলীডালে 1 মিনিটত পূৰ কৰিব কিমান? 24 ভাগৰ 1 অংশ। 24 ভাগৰ 1 অংশ। আকৌ কি কৈছে যে তৃতীয় নলীডালে 40 মিনিটত খালি কৰে এটা চৌপাশা, এইটো খালি কৰে, সেই দুটা আছিল কি মা পূৰ কৰা। তো এতেকে তৃতীয় নলীডালে 1 মিনিটত খালি কৰে কিমান অংশ? 40 ভাগৰ 1 অংশ। এতিয়া তিনিওডাল নলীয়ে 1 মিনিটত পূৰ কৰা আমি অংশটো উলিয়াই ল'ব লাগিব। এতেকে তিনিওডাল নলীয়ে 1 মিনিটত পূৰ কৰে কিমান অংশ হ'ব? আমাৰ প্ৰথমতে 20 ভাগৰ 1 অংশ প্লাছ কিমান আছে? 24 ভাগৰ 1 অংশ। আৰু এইটো কি হ'ব? খালী কৰাটো আমাৰ কি হ'ব? এইটো মাইনাছ হ'ব, এইটো মাইনাছ দিবলৈ মাইনাছ 40 ভাগৰ 1 অংশ এইটো অংশ। তো এতিয়া 20, 24 আৰু 40ৰ লখাগু ল'ব লাগিব। তো লখাগু হ'ল 20, 24 আৰু 40ৰ 120। তোমালোকে লখাগুটো উলিয়াই ল'বা, 120 হয় লখাগু। তো 20 দি 120ক কেইবাৰ যাব? 6 বাৰ যাব, গতিকে 6 × 1 = 6 প্লাছ 24 দি কিমানবাৰ যাব? 5 বাৰ, 5 × 4 = 20, 20 ৰ 0 = 2, 5 × 2 = 10, 12 গতিকে 5 বাৰ, 5 × 1 = 5। আর একটু মাইনাস আছে, গতি এটা মাইনাস হল 40 দি কেবার যাব? 3 বার যাব, 7 × 3 = 12, গতি 3 বার, 3 × 3। তো কিমান হবো ইয়াত? ইয়াত 120, 120ৰ পৰা তোমার এই 6 পাশে 11 হল, এই দুটা যোগত আছে, গতি 11ৰ পৰা 3 বিয়োগ কৰিব লাগিব। 6 পাশে আমাৰ 11 হৈছিলে, 11ৰ পৰা 3 গলে কিমান থাকে? 8 × 3 = 11, গতিকে 8 থাকে। তো 8 দি যদি ইয়াক আমি কাটাকাটি করব, এতিয়া 8 × 8 = 8, 12 একবার দিলো, 4 থাকিল 4 থাকি 40 হল, 8 × 5 = 40, তো কিমান হল? 15 ভাগের 1 অংশ। তো তিনোডাল নলী 1 মিনিটত পূর করে কিমান? 15 ভাগের 1 অংশ। তো এতিয়া তিনোডাল নলীয়ে 15 ভাগের 1 অংশ পূর করে কিমান মিনিটত পালো? আমি 1 মিনিটত, গতিকে তিনোডাল নলীয়ে সম্পূর্ণ চৌপাশটো পূর করিব কিমান? 15 মিনিটত। এনেদরে তোমালোকে উলিয়াব পারিবা। তো ইয়াত খালি চৌপাশা এটা 5 ঘণ্টাত পানীৰে পূৰ কৰিব পাৰি, চৌপাশাটো তলৈ এটা সৰু ফুটা হ'ল, ফুটা হোৱাৰ বাবে চৌপাশাটো পানীৰে পূৰ কৰিবলৈ 1 ঘণ্টা সময় বেছিকৈ লাগে। পানীৰে পূৰ হৈ থকাৰ বাবে চৌপাশাটো ফুটাৰে পানী নিগৰি নিগৰি কেইঘণ্টাৰ অন্তত চৌপাশাটো সম্পূৰ্ণ খালী হ'ব। ইয়াত কি হ'ব? ধৰ চৌপাশাটো পূৰ কৰে কি 5 ভাগৰ 1 অংশ তাৰমানে পূৰ কৰে, চৌপাশাটো পূৰ হয় কি 5 ঘণ্টাত হ'লে কি 5 ভাগৰ 1 অংশ, আৰু খালী হয় ফুটা থকাৰ কাৰণে কি হয় সি ফিলাকতে কিমান সময় লাগে? 6 ঘণ্টা, 1 ঘণ্টা বেছি মানে 6 ঘণ্টা, গতিকে 6 ভাগৰ 1 অংশ। তো 5 ভাগৰ 1ৰ পৰা 6 ভাগৰ 1 বিয়োগ কৰিলে আমাৰ কি হ'ব? 30 ভাগৰ 1 অংশ পাবা, গতিকে 30 ভাগৰ 1 অংশ পালে কি হ'ব? সেই চৌপাশাটো ফুটাৰে পানী নিগৰি কেইঘণ্টাৰ অন্তত চৌপাশাটো সম্পূৰ্ণ খালী হ'ব, 30 ভাগৰ 1 অংশ খালী হয় 1 মিনিটত, গতিকে কি আছে 30 ভাগৰ 1 অংশ খালী হয় 1 ঘণ্টাত, গতিকে সম্পূৰ্ণ চৌপাশাটো খালী হ'ব কিমান? 30 ঘণ্টাত। তো এইখিনি দিলোঁ আজি পৰীক্ষাৰ সন্মুখত দিবলগা ভিডিঅ' বৰ্তমান নাই তোমালোকক, মোটামুটি গোটেইখিনি তোমালোকৰ চেপ্টাৰ সামৰি মই ভিডিঅ'বিলাক দিছোঁ। তো ভালদৰে ভিডিঅ'বিলাক চাবা গোটেই, আৰু যিখিনি নতুন আছা এতিয়াও চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তোমালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা, নেক্সট 7ৰো ভিডিঅ' মই দিওঁ, গতিকে ইয়াৰ পিছত তোমালোকে 7ৰ ভিডিঅ' পাবা তাতে। তো আজিলৈ আহিলোঁ, বাই বাই, থেংক ইউ।